এইটো বস্তুটো দিয়েছে পার্সেন্ট টেন্সৰ আমি তেনে শিকি আছো যে পার্সেন্ট টেন্সৰ ভগ্নাংশ ভগ্নাংশটো পার্সেন্ট টেন্সত কিংকে পৰিৱৰ্তন কৰিব লাগে আজি যদি এনেকুৱা যদি এটা পার্সেন্ট টেন্স দিয়ে যে 14 সমস্ত 7 ভাগত 2 শতাংশ কিমান কিমান হ'ব ভগ্নাংশ যদি কৰিব লাগে কেনেকে কৰিম 7 এদি 14 পূৰণ কৰিম তাৰ সৈতে যোগ দিম 8 এদি 7 4 গুণ 28 28 ৰ 8 হাতে গেল 2 7 1 গুণ 8 7 2 9 অৰ্থাৎ 98 98 আৰু 2 100 100 আৰু ডিভাইডেড বাই 7 আৰু এটো শতাংশৰ কাৰণে কিমান দিম পূৰণ 100 হয় 100 100 কাটা গতি গেল তাৰ মানে 7 ভাগৰ 1 এটো ভগ্নাংশ যদি আমি উলিয়াই লওঁ এটা 500 500 শতাংশটো কিমান ভগ্নাংশ যদি ভগ্নাংশ যদি আমি উলিয়াব লাগে কি কৰিম 500 হৰণ 100 শূন্য শূন্য কাটা গতি গেল 500% মানে কিমান 5 বুজি বুজিছে না এটা যদি কয় আমি আগৰ ভিডিওতে কি পঢ়ি আহিছোঁ যে 1/3 টো কিমান শতাংশ কিমান 1/3 টো কিমান শতাংশ সিংকে কৈছিলো সিংকে ক'লে এনেকুৱা এটা পজিশ্যন অৰ্থাৎ সমস্ত থকা ভগ্নাংশ এটা অলেগেনে শতাংশত যাব সমস্ত থকা এটা ভগ্নাংশ হিচাপে শতাংশত যাব কিংকে চাবি 1/3 টো যদি আমি শতাংশত পৰিৱৰ্তন কৰিব লাগে অৰ্থাৎ শতাংশ কিমান শতাংশ যদি 1/3 টো কয় তেতিয়া কি কৰিম 1/3 × 100 দিম আমি শতাংশক লৈ নিব লাগে তেতিয়া 3 × 3 = 3 × 3 = 9 হয় এনেকুৱা এটা হৈছে তাৰ মানে কি কৰিলোঁ দশমিক দিয়া হৈছে 3 কিন্তু এই বস্তুটো দশমিকত যদি নেলখে কেনে আমি যদি ডাইৰেক্ট পাতি কেনে কৰি কৰিলে আমি গম পাম যে তলত 1 এটা ৰ'ব সেই 1টো আমি সমস্ত হিচাপত কিংকে এনেকুৱা ৰূপ এটা লিখিব পাৰিম যে কেনে হিচাপত কিমান আছিল তো 101 × 100 আৰু তো 3 যদি 100 আমি হৰণ কৰোঁ গতিকে 3 যদি 100 হৰণ কৰোঁ কিমান হ'ব 3 × 3 = 9 নৰলা 10ৰ পৰা 9 গ'লে 1 আৰু তো আহিল 0 হয় তাৰপিছত কি কৰিলোঁ 3 × 3 = 9 যদি 10ৰ পৰা 9 গ'লে 1 গতিকে 1 নি ইয়াত বস্তু ডাইৰেক্ট আমি 9 নম্বৰ পালোঁ তাৰমানে 33 বাছ যাব 3 33 বাৰ গ'লে কিমান 33 × 3 = 99 একে 100 গতিকে 100 কাটিব লগা হ'লে 3 33 বাছ যাই কিনে 1 এটা যোগ দিব লাগিব গতিকে 33 সমস্ত কিমান হ'ল 3 ভাগৰ 1 শতাংশ এইটো এটা শতাংশত লিখিব পাৰোঁ আৰু এইটো এটা শতাংশত লিখিব আৰু যে 33.33 শতাংশ বস্তু বুজি পালোঁ না এই চিষ্টেমত আজি এটা গণিত শিকিম আজি এই চিষ্টেমৰ গণিতগিলা শিকিম বুজি পাইছা এতিয়া এতিয়া যদি কয় যে 927 সমস্ত 11% কিমান এইটো যদি কয় এইটো যদি কোৱেশ্যন দিয়ে এইটো কিমান ভগ্নাংশ যদি আমি লিখিব লাগে এইটো যদি ভগ্নাংশ যদি লিখিব লাগে এইটো কিমান লিখিম এতিয়াতো এইটো দি এইটোক পূৰণ কৰিব লাগে বহুত লম্বা হৈ যাব গতিকে এইটোক আমি ভাগ কৰি দিম ভাগ কেনেকৈ কৰিম 927 আছে 900টোক বেলেগ কৰি লিখিম অৰ্থাৎ 900%টো বেলেগ কৰি লিখিম যোগ 27 সমস্ত 11/3 অৰ্থাৎ এইটো যোগ কৰাৰ পিছত এই দুটা শতাংশ যোগ কৰাৰ পিছত ঠিক এনে এনে তাৰ উপলব হয়নে 900টো যদি 27 সমস্ত 11/3টোক যোগ কৰোঁ 900 আৰু এইটো যোগ কৰিলে এইটোৱে হ'ব গতিকে একে চেম ৰূপ এতিয়া 900 মানে আমি গম পাইছোঁ যে 500% মানে কিমান 5 900% মানে কিমান 9 লিখিলোঁ ন যোগ দিলোঁ 11/27 পূৰণ কৰিলোঁ 11/27 পূৰণ কৰিলে কেনে হ'ব 27 হয় 7, 9 আৰু 2 300 গতিকে 300 আৰু 297 আৰু 3টো যোগ দিব লাগিব না এইটো 297 হ'ল আৰু 3টো লাষ্টত যোগ দিয়ে না এইটো 297 তাৰপিছত 311 পূৰণ এইটো কি বুলি কয় এইটো আছে মানে আমি তলত হৰণ দিম বুজি পাইছে না এইটো হৰণ তাৰপিছত 11 পূৰণ 100 গতিকে 00 কাটা গ'ল 00 কাটা গ'ল গতিকে কিমান ৰ'ল লাষ্টত 9 যোগ 3/11 হয় এইটো কৰিলোঁ এতিয়া 9 দি এইটো লখাগু ল'লোঁ লখাগু অকল 1 আছে গতিকে লখাগু লোৱাৰ লগে লগে 11 হৈ গ'ল হয়নে 11 দি 9 কিমানবাৰ 9 × 99 আৰু 3 9 × 99 = 100 গতিকে এইটো হৈ গ'ল ভগ্নাংশ যদি কৰিব লাগে বুজি পাইছোঁ এতিয়া চাই লৈ এটা সৰু চাই দিলে এতিয়া বুজি পাবি যদি আমাক কৈছে যে 44 সমস্ত 9 ভাগৰ 4% 9 ভাগৰ 4% মানে কিমান এইটো এইটো যদি কয় 44 সমস্ত 9 ভাগৰ 4% আচ্ছা 44 সমস্ত 9 ভাগৰ 4% মানে আমি যদি এইটো ভংগ কৰোঁ গতিকে ভাঙি নেলিখোঁ ভাঙিলে কেনে আনিব 40% কি লিখিম
চল্লিশ পার্সেন্ট লিখলো যোগ চারি বাই চারি সমস্ত ন বাই চারি পার্সেন্ট হয় ইনকেলা খবর ভাঙি যদি লিখো আর ভাঙি নিলখিল ডাইরেক্ট ন দিয়ে এটুক পূরণ করে কিনে এটা যোগ দিয়ে কিনে আর এটা হরণ এটা কি বলে কয় শতাংশ হরণ লাইন তলত হরণ দিম এটা ইনকেলা খবর কিন্তু এটা যদি ইনকেলা খবর আচ্ছা চল্লিশ পার্সেন্ট মানে কালে কই আছো যে যদি পাঁচে দি কাটো পাঁচ আট গুণ চল্লিশ হয় না বিশে দি কাটলে বিশ দুই গুণ চাও কেন যে চল্লিশ পার্সেন্ট আমি কি করবো পারো চল্লিশ দুবার দুবার হরণ হয় না শূন্য শূন্য কাটা দুই দি দুইবার দুই দি পাঁচবার মানে পাঁচ ভাগত দুই এনেকুৱা কৰিলে লিখা আৰু পাঁচ ভাগত দুই যোগ এইটো দিন ন চাৰি গুণ চাৰি ন গুণ চাইত্ৰিছ চাইত্ৰিছ আৰু চাৰি চল্লিছ গতিকে এইটোত কিমান আছে এইটো যদি আমি ইভাগে লিখোঁ কেনে হ'ব চল্লিছ বাই ন ইনটু এইটো ধৰিলে নে হাণ্ড্ৰেড বুজি পাইছানে নাই শূন্য শূন্য কাটা আৰু এইটো দুই দি আৰু এইটো পাঁচ হয় না কাটিলে পাঁচ ন গুণ পঞ্চল্লিছ চাৰি পাঁচ পঞ্চল্লিছ আৰু এইটো দুই হয় এটা পঞ্চল্লিশ আর ইয়ার লখাগু যদি আমি লং পঞ্চল্লিশ আর ইয়ার লখাগু ললে পঞ্চল্লিশ লখাগুটো আমি কিনকে লম পাঁচ আর ফর্টি ফাইভ লখাগুটো লো চাইল এটা কাটা গিয়ে দিয়ে যাব পাঁচে দিয়ে যাব গমে পাম পাঁচে দিয়ে পাঁচ এক গুণ পাঁচ পাঁচ ন গুণ পঞ্চল্লিশ পঞ্চল্লিশ আর লখাগু ললে পঞ্চল্লিশে হব হয় তারপর এই পঞ্চল্লিশে দিয়ে পাঁচক কেবার যাব নবার ন দুগুণ ন দুগুণ অঠারো পঞ্চল্লিশে দিয়ে পঞ্চল্লিশক কেবার যাব একবার হয় যোগ দুই এক গুণ দুইয়ে বস্তুটো বুঝি পাইছে না লখা কৰিলে এনেকৈ তাৰ অঠৰ দি বিছ আৰু এইটো ফৰ্টি ফাইভ গোটেই পাঁচ চাৰি যদি কটো পাঁচ চাৰি গুণ বিছ পাঁচ ন গুণ পঞ্চল্লিছ লাষ্টত এইটো উত্তৰলৈ গ'ল বুজি পাইছো না একদম লাম্বা মেথডৰ এইটো যদি আমি এনেকৈ কৰিব চাওঁ এইটো এইটো এনেকৈ কৰাৰ কাৰণে লাম্বা হৈ গৈছে যদি আমি ডাইৰেক্ট কৰিলোঁ ডাইৰেক্ট কৰিলে কিন্তু সৰু হৈ গ'ল হয় বস্তুটো বুজি পাইছো না ন দি যদি ছয়চল্লিছক ডাইৰেক্ট পূৰণ কৰি কিনে এইটো যোগ দিলোঁ তেতিয়া সৰু হৈ গ'ল হয় বুজি পাইছানে নাই আৰু একদম শ্বৰ্ট এটা আৰু একদম শ্বৰ্ট কৰি কৰিব পাৰোঁ এইটো বস্তু যদি একদম শ্বৰ্ট কৰি কৰিব বিচাৰোঁ শ্বৰ্ট কৰি কৰিব বিচাৰিলে এখন এডজাষ্ট কৰি দিম চাবি এইটো কেনেকৈ কৰিম এইটোত কমন থকা বস্তুটো আমি বিচাৰি ল'ম কমন থকা বিচাৰি বস্তুটো হৈছে কি ছয়চল্লিছ আছে চাৰি আছে তাৰমানে চাৰি দি এক ৰবা যাব আৰু চাৰি দি এক বাজিব এইটো হয় কমন থকা বস্তু চাৰি ভিতৰত কি থাকিব এঘাৰ তাৰপিছত এইটোৱে প্ৰশ্ন এইটোৱে প্ৰশ্ন এইটো প্ৰশ্ন যদি আমি যদি এইটো উত্তৰ উলিয়াব লাগে একদম সৰু হিচাপত চিম্পল হিচাপত যদি উলিয়াব লাগে কি কৰিম চাৰিটো কমন আছে এঘাৰ তাৰ ওপৰত এক থাকিলা এক মানে চাৰি এক গুণ চাৰি চাৰি গুণ ছয়চল্লিছ হয় এইটোৱে আৰু এইটো তলত ন নৰ শুনা যে বস্তু বুজি না ইমান পাৰ্চেণ্ট পাৰ্চেণ্টটো লেখ পালে বোলে গতিকে চাৰি পূৰণ ন গ্ৰহ নিৰান্নব্বৈ নিৰান্নব্বৈকে একশ আমি জানো যে ওপৰত একশ হ'ব তলত ন আৰু পূৰণ এই শতাংশটোৰ কাৰণে এশ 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 এটা কাটি গ'ল গতিকে কিমান থাকিল চাৰি পূৰণ ওৱান বাই নাইন গতিকে এইটো কিমান হ'ব ওপৰে ওপৰে পূৰণ কৰে ওপৰত তলে তলে পূৰণ কৰে তলত চাৰি তলত এটা এক আছে ন গুণ ন চাৰি এক গুণ চাৰি গতিকে এইটো উত্তৰ লৈ গ'ল চেম উত্তৰ বস্তুটো বুজি পাইছে নানি আৰু এটা বস্তু শিকাই দিম আজি যে আমি যে এনে কৈছোঁ বিছ পাৰ্চেণ্ট বিছ পাৰ্চেণ্ট বিছ পাৰ্চেণ্ট বিছ পাৰ্চেণ্ট মানে আমি যে গম পাওঁ যে পাঁচ ভাগৰ এক হয় না পাঁচ ভাগৰ একটো আমি কিনকে উলিয়াওঁ আমি আগতে গম পাইছোঁ যে বিছটোত ওপৰত তলত এক হাণ্ড্ৰেড হয় না বিছটোৰ ওপৰত তলত একশ গতিকে কাটা কাটে কৰি দিয়াৰ লগে লগে দুই এক গুণ দুই দুই পাঁচ গুণ দহ হয় না দুই দি দুই এক গুণ দুই দুই পাঁচ গুণ দহ গতিকে এইটো বস্তু এনেকুৱা ভগ্নাংশ আৰু এই ভগ্নাংশটো আমি এইটো লিখোঁ গতিকে বিছ পাৰ্চেণ্ট মানে আমি গম পাওঁ যে পাঁচ ভাগৰ এক এই এক মানে টুহে এই একটোহে মেইন নাম্বাৰটো হৈছে পাঁচ নাওমান কথাটো বুজি ল'বি যে একটো চাই লওঁ এই একটো যে আছে এই একটোহে বিছ পাৰ্চেণ্ট আৰু এই পাঁচটো হাণ্ড্ৰেড পাৰ্চেণ্ট মনত ৰাখে পাঁচটো যদি হাণ্ড্ৰেড পাৰ্চেণ্ট পাঁচ সমান হাণ্ড্ৰেড পাৰ্চেণ্ট আমি একটো উলিয়াই দিম চাবি পাঁচ সমান হাণ্ড্ৰেড পাৰ্চেণ্ট যদি এক সমান কিমান হাণ্ড্ৰেড পাৰ্চেণ্ট হয় না তলত পাঁচ এক উলিয়াম কাৰণে পূৰণ এক গতিকে পাঁচ বিছ চং একশ পাৰ্চেণ্টটো পাৰ্চেণ্ট হ'ব বিছ পাৰ্চেণ্ট এক গ'ল বিছ পাৰ্চেণ্ট গতিকে আমি প্ৰমাণ কৰি দিলোঁ যে বিছ পাৰ্চেণ্ট মানে এক বস্তুটো বুজি পাইছে নে নাই ঠিক সেনেকুৱা কৰে আৰু এটা যদি মই কৈ দিওঁ যে কেনেহেন ধৰি লওঁ এটা কুৱেশ্যন দিছে যে এইটো এইটোৰ ক্ষেত্ৰতে আমি কৰিছোঁ যে ত্ৰিছ পাৰ্চেণ্ট আচ্ছা ত্ৰিছ পাৰ্চেণ্ট মানে কিমান ত্ৰিছ পাৰ্চেণ্ট মানে ত্ৰিছ পাৰ্চেণ্ট মানে আমি গম পাওঁ যে দহ ভাগত তিনি আচ্ছা এই তিনিটো মানে ত্ৰিছ পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট কিন্তু দহ এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট দহ মানে কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট ত্ৰিছ পাৰ্চেণ্ট তিন পাৰ্চেণ্ট মানে এই ত্ৰিছ পাৰ্চেণ্ট বুজি বুজিছে না যদি কওঁ যে দহ সমান হাণ্ড্ৰেড পাৰ্চেণ্ট দহ সমান হাণ্ড্ৰেড পাৰ্চেণ্ট আচ্ছা তিনি উলিয়াব দিছে তিনি সমান কিমান পাৰ্চেণ্ট ওপৰত হাণ্ড্ৰেড
দশটো তলে দিব, তিনিযোৰ উলিয়াম, গতিকে তিনি চাই লওক, চাই লওক এইটো কি কৰিম, কাটাকাটি কৰিম, কি কৰিম, শূন্য শূন্য কাটাকাটি গ'ল, দহ পাৰ্চেণ্ট, দহ পাৰ্চেণ্ট পূৰণ তিনি, দহ পাৰ্চেণ্ট তিনিবাৰ যদি পূৰণ কৰোঁ আমি কিমান, ত্ৰিছ পাৰ্চেণ্ট, গতিকে তিনি সমান ত্ৰিছ পাৰ্চেণ্ট, এইটো আমি প্ৰমাণ কৰি দেখাই দিলোঁ যে তিনি যি ত্ৰিছ পাৰ্চেণ্ট, বস্তুটো বুজিছেনে? এতিয়া আমি প্ৰশ্ন কৰিম, প্ৰশ্ন কেনেধৰণৰ প্ৰশ্ন কৰিম চাবি, চাই লওঁ, এটা এটা প্ৰশ্ন দিছে, এই প্ৰশ্নটো বহুত লাম্বা মেথড দিছে দেচোন কিছুমান, হয় নে ন, এই লাম্বা মেথডেদি আমি নকৰোঁ, এতিয়া যে ক'লোঁ যে সেই কথামতেদি কৰিম, এতিয়া কৈছে যে কোনো সংখ্যাৰ এঘাৰ সমষ্ট ন ভাগৰ এক পাৰ্চেণ্ট যোগ কৰিলে পোৱা সংখ্যাটো হ'ল দুই হাজাৰ পঞ্চাছ, মূল সংখ্যাটো অৰ্থাৎ মেইন সংখ্যাটো কিমান, এতিয়া আমি এই মেইন বস্তুটো উলিয়াই ল'ব লাগিব যে এঘাৰ সমষ্ট ন ভাগৰ এক পাৰ্চেণ্ট মানে কিমান, ন ঘৰ নিৰান্নব্বৈ, নিৰান্নব্বৈ একে একশ, ওপৰত একশ লিখিলোঁ তলত ন, আৰু এই পাৰ্চেণ্টৰ হ'লে আমি তলত হৰণ দিম আমি এশ, গতিকে নটো যি আছে গতিকে থকাৰ কাৰণে আমি পূৰণটো মাজত দি দিছোঁ, বস্তুটো বুজিছোঁ নাই, এশ এশ কাটা কাটি গ'ল টোটেলত ওৱান বাই নাইন এইটো ৰলা। এতিয়া আমি জানো যে এখনি বস্তু, মই তেতিয়া কৈছিলোঁ যে বিছ পাৰ্চেণ্ট মানে, বিছ পাৰ্চেণ্ট মানে যদি আমি পাঁচ ভাগৰ এক কওঁ, এই এক মানে বিছ পাৰ্চেণ্ট, গতিকে এৰে এক মানে এখনি, বস্তুটো বুজিছোঁ না, মূল সংখ্যাটো এতিয়া আমি ন বুলি ধৰিম, কাৰণ হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি কৈছিলোঁ তেতিয়া, হাণ্ড্ৰেড পাৰ্চেণ্টটো ন, বস্তুটো বুজিছোঁ না, এতিয়া কৈছে তলৰ কোনো সংখ্যাৰ লগত, কোনো সংখ্যাৰ লগত এটা ধৰি লওক যিকোনো এটা সংখ্যা, সেই সংখ্যাটোৰ লগত যদি ইমান পাৰ্চেণ্ট যোগ কৰি সংখ্যাটো হ'ল ইমান, অৰ্থাৎ এখনি পাৰ্চেণ্ট যোগ কৰাৰ পিছত, এখনি পাৰ্চেণ্ট অৰ্থাৎ এইটো একটো যোগ কৰাৰ পিছত ইমান হয়, মূল সংখ্যাটো ইমান, অৰ্থাৎ নৰ লগত যদি একটো যোগ কৰোঁ, যোগ কৰাৰ পিছত নৰ লগত যোগ এক, অৰ্থাৎ এখনি পাৰ্চেণ্ট যোগ কৰা মানে এক যোগ কৰিম, এখনি পাৰ্চেণ্ট যোগ কৰা মানে এক যোগ কৰিম, নৰ লগত এক যোগ কৰিলে কিমান হয়, দহ, এই দহ সংখ্যাটো কিমান বুলি কৈছে, দহ সংখ্যাটো দুই হাজাৰ পঞ্চাছ, এতিয়া মূল সংখ্যাটো কিমান, মূল সংখ্যা মানে কোনটো বুলি কৈছিলোঁ, নটো হাণ্ড্ৰেড পাৰ্চেণ্ট আছিল, গতিকে ন সমান কিমান, আমি জানো যে দহ সমান যদি দুই হাজাৰ পঞ্চাছ, দহ সমান দুই হাজাৰ পঞ্চাছ, ন সমান কিমান, দুই হাজাৰ পঞ্চাছটোৰ ওপৰত তলত দহ, নটো উলিয়াম, গতিকে পূৰণ ন, শূন্য শূন্য কাটা, গতিকে ন সমান, ন সমান কিমান হ'ব, ন পাঁচ গুণ পঞ্চল্লিছ, শূন্যটো আছে গতিকে পঞ্চল্লিছটো লিখিব পাৰিম, ন দুগুণ ওঠৰ, গতিকে মূল সংখ্যাটো এইটো, গতিকে এটাও বিভিন্ন সূত্ৰ দি কিনে তলত লাষ্টত যাই কিনে সেইটোৱে উত্তৰ ওলছে, এক হাজাৰ আঠশ পঞ্চল্লিছ, আমাৰো এক হাজাৰ আঠশ পঞ্চল্লিছ হৈছে, গতিকে গণিতটো নামত বুজি লোৱাৰ কাৰণে চেষ্টা কৰবি, ধৰি লওক যদি গণিতটো যদি ধৰি লওক এতিয়া ভিডিঅ'ত, ভিডিঅ'ত মই কৈছোঁ যে ভিডিঅ'টো যদি ধৰি লওক অলপ বুজি পোৱাত অসুবিধা হৈছে, পূৰণ ৰিপিট কৰি কিনে চাবি একদম বঢ়িয়া কৰি বুজি পাব, হয়নে যো, আচ্ছা আমি এইবাৰ বেলেগ এটা প্ৰশ্ন কৰিম, এতিয়া কৈছে যে কোনো সংখ্যাৰ চৈধ্য সমষ্ট সাত ভাগৰ দুই পাৰ্চেণ্ট যোগ কৰি পোৱা, যোগ কৰি পোৱা সংখ্যাটো হ'ল চাৰি হেজাৰ দুশ একৈছ, হয়নে, তেন্তে মূল সংখ্যাটো কোৱা, এতিয়াও যোগ কৰি পোৱা বুলি কৈছে, যে আমি প্ৰথমতে এইটো উলিয়াই ল'ম যে চৈধ্য সমষ্ট সাত ভাগৰ দুই পাৰ্চেণ্ট মানে কিমান, বুজিছোঁ, সাতেদি চৈধ্য পূৰণ কৰিম, সাত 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 চৈধ্য কিমান, সাত চৈধ্য, প্ৰথমতে হাতেদি চৈধ্যটো পূৰণ কৰি ল'ম, প্ৰথমতে হাতেদি চৈধ্যটো পূৰণ কৰি ল'ম, সাত চৈধ্য কিমান, আঠান্নব্বৈ, আঠান্নব্বৈ আৰু দুই একশ, গতিকে এশটোৰ ওপৰত তলত সাত পূৰণ, শতাংশটোৰ কাৰণে আমি হৰণ এশ দিম, হয়নে, এশ এশ কাটা কাটি গাল, তাৰমানে টোটেলত ল'লে আমাৰ সাত ভাগৰ এক, আচ্ছা এই যিটো এক, এই এক পাৰ্চেণ্টটোৱে এখনি দেই, এইমাত্ৰ এইটো এইটো যেনেকৈ বুজাই দিছোঁ এইটো ঠিক সেনে আনে, এই এক মানে চৈধ্য সমষ্ট সাত ভাগৰ দুই পাৰ্চেণ্ট, অৰ্থাৎ এখনি বস্তু যদি যোগ কৰোঁ, কোনো এটা সংখ্যাৰ লগত যদি এখনি বস্তু যোগ কৰোঁ, তেতিয়াহ'লে সেই কি বুলি কয়, কিমান পাং, চাৰি হেজাৰ দুশ একৈছ পাং, এখনি বস্তু যোগ কৰালোঁ, অৰ্থাৎ সাতৰ লগত যদি এক যোগ কৰোঁ, যোগ কৰাৰ পিছত সাত যোগ এক সমান কিমান পাং, চাৰি হাজাৰ দুশ একৈছ, হয়নে, সাতে একে আঠ, আঠ সমান চাৰি হাজাৰ দুশ একৈছ, দুশ একৈছ, সাত চাৰি হাজাৰ দুশ একৈছ, আঠ সমান, তেতিয়াহ'লে মূল সংখ্যাটো, মূল সংখ্যাটো কোৱা, মূল সংখ্যাটো কোনটো, সাতটো হাণ্ড্ৰেড পাৰ্চেণ্ট, হয়নে ন, গতিকে সাতটো হাণ্ড্ৰেড পাৰ্চেণ্ট, যদি সাত কিমান হয়, সাত সমান, আঠ সমান যদি ইমান, গতিকে আমি জানো যে চাৰি হাজাৰ দুশ একৈছ আঠ পূৰণ সাত, কাৰণ সাতটো উলিয়াম কাৰণে সাতটো পূৰণ দিম, বস্তুটো বুজিছোঁ নাই, গতিকে এইটো উত্তৰটো উলিয়াই ল'বি নিজে নিজে, দশমিকত ল'ব কিমান হ'ব, সাত এক গুণ সাত, সাত দুগুণ চৈধ্য চাৰি, সাত দুগুণ চৈধ্যকে পোন্ধৰ পাঁচ, সাত চাৰি গুণ আঠাইছ, আঠাইছ একে ঊনত্ৰিছ, হয়নে, গতিকে আঠ এইটো দিয়ে কাটি দিলে হ'ল, তেতিয়া দশমিকত ল'ব, চাওক
এইটো দিছে কি কোন সংখ্যার বারো সমস্ত দুই ভাগর এক শতাংশ যোগ করে পোৱা সংখ্যাটো ইমান কিমান 8163 মূল সংখ্যাটো কোৱা মূল সংখ্যাটো আমি তলৰ সংখ্যাটো বুলি ধৰি লওঁ দে মেইন নাম্বারটো এটা প্রথমতে আমি উলিয়াম যে বারো সমস্ত দুই ভাগর এক পার্সেন্ট মানে কিমান পার্সেন্ট আমি তলত হরণ করো গমে পাম ভগ্নাংশ বনাব লাগা হলে দুই বার চব্বিশ চব্বিশ একে পঁচিশ এতে দুই আছে পূরণ এশ এইটোর কারণে এশ তো হরণ দিম পঁচিশে দি পঁচিশ এক গুণ পঁচিশ পঁচিশ চারি গুণ একশো গতি চার দুই গুণ আট আর এক গতি মেইন সংখ্যাটা হয়েছে আট আর এই একটু যে এই একটু একনি পার্সেন্ট বস্তু বুঝি না ইটা কৈছে যে আঠর লগত এক যোগ করার কোনো সংখ্যার লগত ইমান পার্সেন্ট যোগ করা লাগে গতি আঠর লগত যিকোনো লবাবলো এক্স ওয়াই জেড যিকোনো লবাবলো কিন্তু আঠটো ললে আমার সহজ হয় সেইকারণে আঠটো লই থাকো বুঝতে পারছি না তলর সংখ্যাটা মেইন সংখ্যাটা ললে আমার একদম সহজ হয় গণিতটা গতি আঠর লগত এক যোগ করার লগে আট যোগ এক অর্থাৎ আঠর লগত আট যোগ বারো সমস্ত দুই ভাগর এক পার্সেন্ট যদি যোগ করো আঠর লগত যদি একনি পার্সেন্ট যোগ করো অর্থাৎ একনি মানে একনি হয় আট যোগ এক সমান ন হয় না এই নটো এই নটো গতি একনি যোগ করার পিছত কিমান পাম আমি যে একনি যিমান অর্থাৎ একনিও ইমান হয় না আর একনি সমান একনি বস্তুটো বুঝি লো আধে একে ন এটাও ন এটাও ন গতি একনিও সেই আকে আর একনির সমান কিমান বলে কৈছে আট এক ছয় তিনি অর্থাৎ আট হাজার একশো তেষট্টি আর এই আট হাজার একশো তেষট্টি যদি একনির সমান গতি সব বস্তুখিনি সমানে টোটেলত ন ন সমান আট হাজার একশো তেষট্টি যদি ন সমান আট হাজার একশো তেষট্টি তেতিয়াহলে মূল সংখ্যাটো আমি আট ধৰিছোঁ হয় না একদম সহজ করার কারণে গতিকে আট সমান কিমান আট হাজার একশো তেষট্টি ডিভাইডেড বাই ন ইনটু এইট বস্তু বুঝি পাইছে নানি আট হলাম কারণে পুরোনো আট দিম এটা ন দি যদি এইটুক কাটো ন ন গুণ একাশী হয় না ছয়টোতো ন থেকে সরু গতি এটা শূন্য দিলো শূন্য দিয়ার পিছত তিনটো নামি আহিল তলত নামি আর পিছত তেষট্টিটুক ন দি পূরণ করলে ন সাত গুণ তেষট্টি গতিকে এটা আট আট সমান কিমান আট সাত গুণ ছাপ্পন্ন শূন্যটো আছে মানে ছাপ্পনটো দেরি লাগে আট ন গুণ বাসত্তর হয় না এটা উত্তর আর চ এটা টোটেলত এই বহুত লম্বা সূত্রত করি কেন টোটেলত সেটাই কছে সাত দুই পাঁচ ছয় হয় না সাত দুই পাঁচ ছয় এটাও সাত দুই পাঁচ ছয় এটা একদম সিম্পল যদি ধরে লো আমার যদি প্র্যাকটিসটা যদি স্পিড হয়ে থাকে তাহলে বেশি টাইম থাকে হাইয়েস্ট এত গণিত ত্রিশ সেকেন্ড বা পঞ্চল্লিশ সেকেন্ড হয় না একনি ইয়াত বস্তু যদি মনত থাকে মেইন একনি বস্তু উলিয়ালাম আর যুক্ত সংখ্যা ধরিম আমি ধরা ধরি যুক্ত লম ধরি লম এই সংখ্যা বস্তু বুঝলি না এক্স ওয়াই যিকোনো ধরবা পারে এক্স এডিও বস্তুটো ওলে যাব কিন্তু এক্স এডি করলে বহুত লম্বা সূত্র হয়ে যাব হয় না এটা কৈছে যে কোনো সংখ্যা কোনো এতে কি কৈছে কোনো কোনো সংখ্যাৰ লগত কোনো সংখ্যাটো কি একশ ধৰিব পাৰোঁ একশ ধৰিব পাৰোঁ আঠ ধৰিব পাৰোঁ হয়নে ন যিকোনো ধৰিব পাৰোঁ গতিকে আঠটো ধৰাৰ কাৰণে আমাৰ সহজ হয় সেইকাৰণে আঠটো লওঁ এতিয়া এটা বিয়োগ চাম আমি আচ্ছা এইটো বস্তু চাই লওঁ প্ৰথমৰ পৰা কৰিলাম এইটো গণিত কৰিম কি কৈছে যদি কোনো সংখ্যাৰ ছয় সমস্ত তিনি ভাগৰ দুই শতাংশ হ্ৰাস কৰি ইমান পাওঁ হ্ৰাস কৰি মানে বিয়োগ কৰি ইমান পাওঁ সংখ্যাটো উলিয়া বিয়োগ কৰি পাং দেই এইবাৰ বিয়োগ কৰি পাং এতিয়া ছয় সমস্ত তিনি ভাগৰ দুই শতাংশ মানে আমি প্ৰথমতে ল'লোঁ তিনি ছয় গুণ ওঠৰ ওঠৰ দুই বিশ আৰু তলত তিনি পূৰণ এশ হয় আমিতো এইটো উলিয়াব বাৰে পুতি কৈ থাকিব লগা নাই শূন্য শূন্য আৰু এইটো দুই দি পাঁচ হয়নে পাঁচ তিনি গুণ পোন্ধৰ পোন্ধৰ বাই এক হয় না এই এক মানে কিন্তু একনি বস্তু বস্তুটো বুজি পাইছেনে নাই এক মানে ছয় সমস্ত তিনি ভাগৰ দুই পাৰ্চেণ্ট এতিয়া কৈছে যে কোনো সংখ্যা কোনো সংখ্যাটো আমি কোনটো ধৰিম পোন্ধৰ পোন্ধৰৰ পৰা একনি মাইনাছ কৰিম একনি মাইনাছ কৰিম মানে এক মাইনাছ কৰিম অৰ্থাৎ পোন্ধৰ মাইনাছ এক সমান কিমান চৈধ্য এই চৈধ্যটো কিমান বুলি কৈছে হ্ৰাস কৰি পোৱা হ্ৰাস কৰি ইমান পোৱা যায় হয় না কিমান পাঁচ হাজাৰ ছয়শ সত্তৰ চৈধ্যটো কিমান পাওঁ আমি পাঁচ হাজাৰ ছয়শ সত্তৰ গতিকে কি কৈছে সংখ্যাটো উলিয়া সংখ্যাটো অৰ্থাৎ মূল সংখ্যাটো কি পোন্ধৰটো উলিয়াব দিছে গতিকে পোন্ধৰটো কিমান হ'ব পাঁচ হাজাৰ ছয়শ সত্তৰ ডিভাইডেড বাই ফৰ্টিন ইনটু ফিফটিন হয়নে এতিয়া চৈধ্য দি এইটো কাটিব লাগিব চৈধ্য দি যদি ছাপন্নক ক'লোঁ চাই চৈধ্য ছাপন্ন হয় চাই চৈধ্য ছাপন্ন সাতটোতো চৈধ্য দি নাযায় গতিকে শূন্য দিলোঁ পাঁচ চৈধ্য সত্তৰ গতিকে এইটো পোন্ধৰ দি পূৰণ কৰি দিলে পোন্ধৰ মান পাই যাম পোন্ধৰ সমান কিমান পাঁচ পোন্ধৰ পঁচত্তৰ পঁচত্তৰৰ পাঁচ হয়নে পাঁচ মানে কি শূন্য থকা মানে সত্তৰটোৱে পঁচত্তৰটোৱে লাভ পাব আৰু
চাই পণ্ডং ষাঠি ষাঠি সেইটো উত্তৰ হয় উত্তৰটো উত্তৰ উত্তৰ সেইটোৱে ৰ'ব কাৰণ কি জানা এইটো একদম ইজি মেথডটো বুঝিছানে নাই এইটো এগলা অনুসূত্ৰত যদি কৰিব যাওঁ বহুত লম্বা লম্বা নিয়ম হৈ যাব টোটেলত চা 6075 এইটো হৈছে 6075 অৰ্থাৎ 6075 পোন্ধৰ মানে এইটো পোন্ধৰ মানে 6075 মাত্ৰ এখনি বস্তু মেইন মিলাব জানিব লাগিব এখনি বস্তু যদি মিলাব জানো আমি পুৰা একদম এৰে চাৰ্টখন মানে কি চাৰ্ট একো চাৰ্ট নাই এৰে চাৰ্টটো নিজে নিজে উলিয়াব পাৰি মই কালিয়ে কৈ দিছোঁ যে নিজে নিজে কিনকে উলিয়াই যাম আমি গতিকে নিজে নিজে সেইটো মাথা মাৰিব লাগিব এতিয়া আমি আৰু এটা গণিত কৰিম আচ্ছা এইটো গণিত চাইলোঁ যদি কোনো সংখ্যাৰ ষোল্ল সমস্ত তিনি ভাগৰ 2% হ্ৰাস কৰি অৰ্থাৎ বিয়োগ কৰিম 2545 পোৱা যায় তেন্তে সংখ্যাটো কোৱা মূল সংখ্যাটো ক'ব দিছে আমাক যে ষোল্ল সমস্ত তিনি ভাগৰ 2% মানে কিমান এতিয়া ষোল্ল সমস্ত কিমান ষোল্ল সমস্ত তিনি ভাগৰ 2% মানে কিমান এতিয়া এখনি ইয়াত মেইন বস্তু উলিয়াব লাগিব মেইন বস্তু উলিয়াব লগা হ'লে ষোল্ল দি 3 ষোল্ল 48 48 2 50 50টোৰ ওপৰত তিনিটোৰ তলত পূৰণ 100% কাৰণে 100 হয় না আচ্ছা শূন্য শূন্য পাঁচেদি পাঁচ এক গুণ পাঁচ পাঁচ দুই গুণ দহ দুই তিনি গুণ ছয় আৰু এক এতিয়া এই এক মানে কিন্তু এখনি বস্তুটো বুজিছে নাই এই এক মানে ষোল্ল সমস্ত তিনি ভাগৰ 2% এতিয়া মূল সংখ্যাটো 8 এতিয়া কিবা মূল সংখ্যাটো 6 ছয়ৰ পৰা যদি 1 মাইনাছ কৰোঁ অৰ্থাৎ হ্ৰাস কৰি বুলি কৈছে না ছয়ৰ পৰা যদি 1 মাইনাছ কৰোঁ অৰ্থাৎ 6 - 1 সমান কিমান 6 গ'লে 5 এতিয়া 5 সমান কিমান বুলি কৈছে যে 5 সমান কৈছে যে হেৰি কি বুলি কয় 2545 2545 হয় এতিয়া 6 কিমান অৰ্থাৎ মূল সংখ্যাটো তেন্তে সংখ্যাটো কোৱা অৰ্থাৎ মূল সংখ্যা 6 কিমান 6 সমান কিমান লিখিম 6 সমান ওপৰত 2545 ডিভাইডেড বাই 5 × 6 পাঁচেদিটোক কৰিম 5 × 5 = 25 চাৰিটোক নাযায় গতিকে শূন্য দিলোঁ 45ক 9 বাৰ 509 আৰু এইটোক 6 দি মাল্টিপল কৰি দিয়াৰ লগে লগে মূল সংখ্যাটো অৰ্থাৎ 6 পাই যাম 6 দি 9 যদি কৰোঁ 6 × 9 = 54 আৰু শূন্যটোৰ কাৰণেতো ডাইৰেক্ট আৰু ধান নাযায় গুচি নাযায় আৰু পাঁচেদি 6 × 5 = 30 গতিকে 3054 হয় না উত্তরটো আর একটা উত্তরটো মিলছে 3054 ঠিক এনেকুৱা করে একদম সিম্পল যদি এইটো ধরল সম্পূর্ণ যদি এখানে যদি ভালকে জানো হাইয়েস্টটো 45 সেকেন্ড এইটো মই গ্যারান্টি দিছো যদি একদম যদি শুদ্ধ করে যদি আমি যদি স্পীডত করবা পারো হয় না আর বেশি করে কম টাইমত করার কারণে আমি বেশি করে ধরলে পড়ব লাগবে না কথাটো প্র্যাকটিস লাগবে প্র্যাকটিস যিমান স্পীড হব সিমানে আমার গণিত পুরা স্পীড হয়ে যাব এতিয়া চাওক টাইপটো অলপমান চেঞ্জ কৰিম টাইপটো অলপমান চেঞ্জ কৰিম কি কৈছে যদি যদি কোনো সংখ্যাৰ লগত ষোল্ল যোগ কৰোঁ তেন্তে সংখ্যাটো নিজে নিজে ইমান পাৰ্চেণ্ট হয় এতিয়া সংখ্যাটো কোৱা এতিয়া মেইন বস্তুটো হৈছে এই সংখ্যাটো এই যিটো পাৰ্চেণ্টেজ এই পাৰ্চেণ্টটোৰ লগত আমাৰ মেইন বস্তুটো হৈ থাকিব যে যিখিনি জড়িত হৈ থাকিব সম্পূৰ্ণ বস্তু এই পাৰ্চেণ্টটোৰ লগত হৈ থাকিব এইটো একদম ইজি মেথডত এই মেথডত যিটো মেথড হৈছিলোঁ সেইটো মেথডতে কৰিব পাৰিম গতিকে খালি এই যিটো যোগ কৰিম এই যোগ কৰা পাৰ্চেণ্টটো কিমান পাৰ্চেণ্ট হ'ব আমি সেইটো বস্তু উলিয়াই ল'ম মাত্ৰ এইটো বস্তু একবাৰ উলিয়াই ল'ম তাৰপিছত আমি গোটেইখিনি সম্পূৰ্ণ আগৰ নিয়মতে কৰি ল'ম কি কৰিম 116 সমস্ত 2/3% আচ্ছা আমি জানো যে 116টো যদি কওঁ 100% যোগ 16 সমস্ত 3/2% ভুল হ'ব নেকি এইটো মানে যিমান এইটো মানে সিমান গতিকে 100% মানে কিমান 100% মানে আমি আগৰ একদম প্ৰথম ভিডিঅ'টোতে আমি কি কৈছোঁ যে 100% যিকোনো এটা বস্তু গতিকে 100% মানে যিকোনো এটা বস্তু মানে 1 আৰু এইটো 16 3 ষোল্ল 48 48 2 50 গতিকে কিমান হ'ব 50 তাৰপিছত 3 × 100 অৰ্থাৎ শূন্য শূন্য পাছেদি একবাৰ পাছেদি দুইবাৰ গতিকে 3 × 6 1+6 আৰু ওপৰত 1 গতিকে এখনি আনে এনেকুৱা ওলা লখাগু উলিয়াই কেনে আমি ভগ্নাংশটো সম্পূৰ্ণ মানি ল'ম কি 6 আৰু 1 লখাগু 6 6 1 গুণ 6 + 1 অৰ্থাৎ কিমান হ'ল
7 বাই 6 এখানে বস্তু লাগে গেলা ইটা কইছি ইটা মেইন প্রশ্ন তো আমি আটিলাম যদি কোন সংখ্যা লগত 6 যোগ করো অর্থাৎ 6 যোগ করো তেনতে সংখ্যা তো নিজেন যে ইমান পার্সেন্ট হয় নিজেন যে ইমান পার্সেন্ট হয় আচ্ছা এখনি পার্সেন্ট মানে মই কইছিল যে একদম প্রথমতে কই দিছো যে আজ করার লগে লাগে এই যেটো সংখ্যাটো এই সংখ্যাটো এখনি পার্সেন্ট কইছো এই সংখ্যাটো কিমান পার্সেন্ট এই সংখ্যাটো এখনি পার্সেন্ট হয় সংখ্যাটো কোৱা আৰু মেইন সংখ্যাটো আমি জানো যে এটো সংখ্যা গতিকে 7 7 মানে কিমান যদি কিমান সংখ্যাটোৰ লগত এক হল্ল যোগ কৰাৰ লগে লগে অৰ্থাৎ এখনিক লগি এই যেটো আছে 6 ৰ পৰা 7 পাবা লগা হলে আমি কিমান যোগ কৰছো কিমান যোগ কৰছো 6 ৰ পৰা 7 পাবা লগা হলে 6 ৰ লগত এক যোগ কৰিলে আমি 7 পাং এই একটো যি আছে এই এক মানে হল্ল যোগ কৰছো কিমান যোগ কৰছো হল্ল যোগ কৰছো নামন গুৰুত্ব দিম এই একৰ মানটো যদি হল্ল এই একৰ মানটো যদি হল্ল গতিকে 6 ৰ মানটো কিমান এটো উলিয়াব দিছে ডাইৰেক্ট ৰেচিঅ' যি আছে ৰেচিঅ'টো আমি ভাল কৰি বুজি পাম যদি একৰ মানটো হল্ল এ সমান হল্ল 6 সমান কিমান এক যদি হল্ল অৰ্থাৎ এটা আমাৰ দাম যদি হল্ল টকা 6 এটা আমাৰ দাম কিমান হল্ল দি পূৰণ কৰি দিলে হৈ গ'ল হয় না 6 গুণ 6 কি বুলি কয় 6 গুণ 37 37 6 আৰু 6 গুণ 6 6 তিনি ন অৰ্থাৎ 96 6 হল 96 আমি জানো হয় না এটো উত্তৰ একদম ইজি খালি এটা বস্তুটো বুজি হ'ব যে কি যোগ কৰছো কিমান এক যোগ কৰছো এই পাৰ্চেণ্টটো পাৰ কাৰণে যোগ কিমান কৰছো অৰ্থাৎ এখনি মানে এখনি ভিডিঅ'টো একদম বঢ়িয়া কৰে ৰাখি ৰাখি বা ধৰি লৈ বুজি নাপালে বেক কৰি আনি কেনে চাইলে একদম বুজি হ'ব মাত্ৰ এই বস্তুটো আমি মেথডটো আমি বুজিব লাগিব যে ক'ত কি যোগ কৰিলোঁ আৰু কিয় যোগ কৰিলোঁ কিংকে যোগ কৰিলোঁ কি কাৰণত যোগ কৰিলোঁ বস্তুটো বুজিছে নে নাই গতিকে এক মানে যদি হল্ল ছয় মানে কিমান ছয় মানে ছয় হল্ল 96 ঠিক সেনেকুৱা কৰি এটাই উত্তৰটো দিয়া আছে যে 96 এটা অলপ লম্বা আনিছে বাট মেথডটো দিয়া আছে এটা এইটো এইটো চাওক কোনো সংখ্যাত চৌষষ্ঠি যোগ করার পিছত চৌষষ্ঠি যোগ করার পিছত সংখ্যাটো নিজে নিজে এক কিবা 157 সমস্ত 7 ভাগৰ 1% হয় তেন্তে সংখ্যাটো কোৱা আচ্ছা এই বস্তুটো আমি প্ৰথমতে লৈ ল'ম কিমান চাই লওক 157 সমস্ত 7 ভাগৰ 1% আচ্ছা আমি ভাঙি ল'ম যে 100% যোগ 57 157 সমস্ত 7 ভাগৰ 1% এইটো আৰু ভাঙো আৰু দে 50% কৰি কিনে ইমান যত্ন কৰোঁ আমি এনেও কাটা কাটি যাবই গমে পাওঁ হয়নে ন বা ধৰি লওক এনেকুৱা দিবই কাটা কাটি যা গতিকে ইমান যত কৰি লাভ নাই গতিকে 100% মানে আমি এক জানো এতিয়া 57টোক 7-7 গুণ 49 75 গুণ 35 35 আৰু 4 8 গুণ 49 4 গ'ল 75 গুণ 35 35 আৰু 4 39 এইটো এক আছে যোগ কৰিলোঁ গতিকে 9 10 0 নকে 10 0 4 গতিকে ওপৰত 400 ল'লা হয় না আৰু তলত 7 শতাংশটোৰ কাৰণে 100 হয় 0 0 কটা 0 0 কটা অৰ্থাৎ 7 ভাগৰ 4 ল'লা আৰু এইটো যদি আমি লখাগু লৈ কিনে এইটো সম্পূৰ্ণ এটা ভগ্নাংশত কৰি লওঁ কি কৰিম 7 আৰু 1 লখাগু 7 7 1 গুণ 7 যোগ আৰু 7 1 গুণ 7 গতিকে 1 4 গুণ 4 7 4 11 বাই 7 গতিকে এটা কি কৈছে যোগ কৰি যোগ কৰাৰ পিছত আৰু এইটো বেছি ইমান বুজাই নাই এইটোত কিমান যোগ কৰছোঁ এখনি পাৰ্চেণ্ট মানে এখনি আমি আৰু গম পাইছোঁ আৰু এঘাৰ মানে এখনি পাৰ্চেণ্ট হয় না এতিয়া হাতৰ লগত কিমান যোগ কৰছোঁ এঘাৰ হ'ব লগা হ'লে 4 যোগ কৰছোঁ গতিকে 4 যোগ কৰা মানে কিমান চৌষষ্ঠি এইটো দিয়া আছে চৌষষ্ঠি হয় না চৌষষ্ঠিটো মানে কি 4 4 মানে চৌষষ্ঠি গতিকে 7 মানে অৰ্থাৎ মূল সংখ্যাটো যদি আমি লওঁ কিমান 4 মানে যদি চৌষষ্ঠি 1 মানে কিমান 1 মানে আমি উলিয়াব নালাগে ডাইৰেক্ট হাতেদি পূৰণ কৰি দিলে হ'ল 7 মানে 64/4 এইটো একৰ মানুহ লাগিল আৰু সাতৰ মানুহ লগালে সাত পূৰণ কৰি দিম হয় না চৌষষ্ঠিক চাৰিদি কিবা যাব চাৰিদি 4 × 1 = 4 দুই ৰলা 24 হ'ল 4 × 24 গতিকে 7 হ'ল 7 × 42 = 42 দুই 7 × 1 = 7 7 আৰু 4 = 11 112 গতিকে এইটো উত্তৰ হৈ গ'ল কোনোবা যদি ধৰি লওক নিয়তৰ বাবে যদি মুখস্থ নাই এনেকৈ পূৰণ কৰি কেনে কৰিব পাৰিব হয় না 112 আৰু আছে 112 এইটো উত্তৰটো আছে কি কেনেকুৱা কৰে বহুত লম্বা লম্বা প্ৰচেছ আছে কিন্তু একদম বঢ়িয়া ইজি যদি এইটো ধৰি লওক এইটো মেথড যদি জনা যায় হয়নে ন আজিৰ কাৰণে হ'ব নেকি আজিৰ কাৰণে এখনিয়ে থাকিল